গুড মৰ্ণিং অসম, এতিয়া ৰাতিপুৱা 3 বাজিছে আৰু মই 3 বজাৰ লগে লগে সদায় লৈ অহাৰ দৰে আপোনালোকৰ কাৰণে লৈ আহিছোঁ আজি দিনটোৰ ৰাশিফল। বন্ধুসকল, আজি এপ্ৰিল মাহৰ 30 তাৰিখ, বহাগ মাহৰ 16 তাৰিখ আৰু মঙলবাৰ। আজি দিনটোৰ বন্ধুসকলৰ ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ আহক। তাৰ লগে লগে বন্ধুসকল ক'ম, যদি মোৰ চেনেলটোত আপোনালোকে নতুন আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগৰ ঘণ্টিটো বজাব, তেতিয়া মোৰ সদায় আহিবলগীয়া দৈনিক ৰাশিফল শিতানৰ ভিডিঅ'সমূহ আপোনালোকে সুন্দৰকৈ উপভোগ কৰিব পাৰিব। আৰু আহক তেতিয়াহ'লে আমি বেছি দেৰি নকৰি আজিৰ দিনটোৰ ৰাশিফল শিতানটো আৰম্ভ কৰোঁ। তাৰ আগতেই বন্ধুসকল কিছু গুৰুত্বপূৰ্ণ কথা আজিৰ দিনটোৰ জানি লওঁ আহক। আজি বন্ধুসকল 30 এপ্ৰিল 2019 চন আৰু বন্ধুসকল মঙলবাৰ, 1426 ভাস্কৰাধ্য আৰু 1941 সপ্তাব্দ, তিথি কৃষ্ণা একাদশী তিথি আৰু নক্ষত্ৰ সত্ৰভি নক্ষত্ৰ হয় আৰু জন্মৰাশি কুম্ভ ৰাশিৰ জন্মৰাশি। আৰু সূৰ্য বন্ধুসকল উদয় হ'ব আজি 4:48 আৰু সূৰ্য অস্ত যাব 5:54 হয় বন্ধুসকল। তেতিয়াহ'লে আমি বেছি দেৰি নকৰি আজিৰ দিনটোৰ ৰাশিফল আৰম্ভ কৰোঁ আহক। হয় বন্ধুসকল, তেতিয়াহ'লে আমি প্ৰথম আৰম্ভ কৰিছোঁ মেঘ ৰাশি। মেঘ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মত পদোন্নতিৰ যোগ দেখা যায় বা পদোন্নতিৰ সম্ভাৱনা দেখা যায়। শৰীৰৰ আঘাত পাব পাৰে বন্ধুসকল, ধনৰ বেয়া নহয় বন্ধুসকল, ধন উপাৰ্জন কৰিব পাৰিব, মানে আৰ্থিকভাৱে উন্নতিৰ যোগ দেখা যায় বন্ধুসকল আপোনালোকৰ। ঠিকাদাৰী কাৰবাৰত কিছু লেঠা থাকিব পাৰে বন্ধুসকল। ঘৰুৱা জীৱনত মধ্যমীয়া আৰু ভাই ভণ্টী বা ককাই ভাইৰ মাজত মত পাৰ্থক্য হ'ব পাৰে। আৰু লগতে বন্ধুসকল ক'ম, আজি আপোনালোকৰ শুভ ৰং ৰঙা আৰু শুভ সংখ্যা 2। হয় বন্ধুসকল, তাৰপিছত আমি আহিছোঁ বিষ ৰাশিলৈ। বিষ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মত সাফল্যতা আহিব যদিও নিজৰ ওপৰত আপোনালোকে বিশ্বাস ৰাখিব লাগিব। সামাজিক আৰু ৰাজনৈতিক ক্ষেত্ৰত সুনাম বৃদ্ধিৰ যোগ দেখা যায়। দাম্পত্যত কিছু কোলাহল থাকিব পাৰে, মানে দাম্পত্যত হাই কাজিয়া অলপ হ'ব পাৰে, তাৰ প্ৰতি আপোনালোকে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰিব। আৰু বন্ধুসকল আপোনালোকৰ আজিৰ দিনটোৰ শুভ ৰং নীলা আৰু শুভ সংখ্যা 4 হ'ব। হয়, তাৰপিছতে আমি আৰম্ভ কৰিছোঁ মিথুন ৰাশিৰ। দিনটোৰ ফুৰা চকাত সাৱধান হোৱাটো আপোনালোকৰ কাৰণে বিশেষ দৰকাৰ বন্ধুসকল। আৰু ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত ভাল দেখা যায়, তথাপিও কথা কওঁতে আপোনালোকে আজি সংযত হ'ব বা চাই চিতি কথা ক'বলৈ চেষ্টা কৰিব। চাকৰিয়ালসকলৰ কাৰণে দায়িত্ব বন্ধুসকল বাঢ়িব। ঘৰুৱা সিমান বেয়া দেখা নাযায় আপোনালোকৰ, খৰচ কিছু পৰিমাণে বেছি হ'ব পাৰে। আৰু লগতে বন্ধুসকল ক'ম, আজি আপোনালোকৰ ছুটি ভ্ৰমণ হ'ব পাৰে। পিতাৰ স্বাস্থ্যৰ মধ্যম, মানে দেউতাৰ স্বাস্থ্যৰ মধ্যমীয়া দেখা যায়। শুভ ৰং বন্ধুসকল আজি আপোনালোকৰ বগা আৰু শুভ সংখ্যা 9। হয় বন্ধুসকল, তাৰপিছত আমি আহিছোঁ কৰ্কট ৰাশিলৈ। আৰ্থিক ক্ষেত্ৰত বন্ধুসকল কৰ্কট ৰাশিৰ সমস্যা আছে যদিও কিছু পৰিমাণে সমাধান হোৱা দেখা যায়। পতি বা পত্নীৰ স্বাস্থ্যৰ হানি হ'ব পাৰে, গতিকে নিজৰ স্বাস্থ্যৰ নিজেই লক্ষ্য ৰাখিবলৈ চেষ্টা কৰক। নিবনুৱাৰ কৰ্মপ্ৰাপ্তিৰ যোগ দেখা যায়, হ'লেও বন্ধুসকল আপোনালোকে অকণমান কষ্ট কৰিব লাগিব। আৰু বন্ধুসকল আপোনালোকৰ আজিৰ শুভ ৰং ক'লা আৰু শুভ সংখ্যা 6 হ'ব। হয় বন্ধুসকল, তাৰপিছত আমি আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ব্যৱসায়ত ভাল আৰু নতুন ব্যৱসায়ৰ পথ মুকলি হোৱা দেখা যায়। পাৰিবাৰিক দিশত অলপ ঝামেলা দেখা যায় বন্ধুসকল, আৰু ব্যক্তিত্বৰ সংঘাত হ'ব পাৰে। আৰু কথা বতৰা বা বিদ্যাত বন্ধুসকল আপোনালোকৰ ভালেই দেখা যায়। তাৰপিছতে বন্ধুসকল ক'ম, আপোনালোকৰ আজিৰ শুভ ৰং সেউজীয়া হ'ব আৰু শুভ সংখ্যা 1। হয় বন্ধুসকল, তাৰপিছতে আমি আহিছোঁ কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ বা জাতক জাতিকাসকলৰ চৰকাৰী বিভাগৰ ক্ষেত্ৰত আপোনালোকৰ খ্যাতি আৰু সুনাম বৃদ্ধিৰ যোগ দেখা যায়। ঘৰত আলহীৰ আগমনত আপোনালোকৰ ব্যস্ততা আজি বাঢ়িব আৰু অৰ্থ ব্যয় হ'ব পাৰে। আৰু গুৰুত্বপূৰ্ণ কামত বন্ধুসকল হাত দিয়াৰ আগতে আপোনালোকে আজি অলপ চিন্তা ধাৰণা কৰি কামটোত হাত দিবলৈ চেষ্টা কৰিব। তাৰ লগে লগে বন্ধুসকল ক'ম, আজি আপোনালোকৰ শুভ ৰং আকাশী নীলা আৰু শুভ সংখ্যা 3। হয় বন্ধুসকল, তাৰপিছতে আমি আহিছোঁ তুলা ৰাশিলৈ। তুলা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ স্বজন বিৰোধী হোৱাৰ আশংকা দেখা যায়। সন্তানৰ বিদ্যাৰ সাফল্যই আপোনাক আনন্দ কৰিব বন্ধুসকল।
নিবনুৱাসকলৰ ভাল বেয়াৰ মাজতে দিনটো পাৰ হ'ব। তথাপি বন্ধুসকল মনত আশা ৰাখক, দাম্পত্যত বুজাবুজি হ'ব পাৰে, স্বাস্থ্যৰ মধ্যমীয়া দেখা যায়, আৰু খোৱা বোৱাত বন্ধুসকল বিশেষকৈ আপোনালোকে সাৱধানে থাকিবলৈ চেষ্টা কৰক। আৰু তাৰ লগে লগে বন্ধুসকল ক'ম, আপোনালোকৰ শুভ ৰং হালধীয়া আৰু শুভ সংখ্যা 8। হয় বন্ধুসকল, তাৰপিছতে আমি আহিছোঁ বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ব্যৱসায়িকসকলে আয়ৰ ক্ষেত্ৰত মধ্যম ফল আজি আশা কৰিব পাৰে, দিনটোৰ ভাল বেয়াৰ মাজতে পাৰ হ'ব। চাকৰিৰ ক্ষেত্ৰত বন্ধুসকল মত বিৰোধ হ'ব পাৰে সহপ্ৰাৰ্থী বা সহকৰ্মীৰ লগত। উচ্চ ৰক্তচাপজনীয় জাতক জাতিকাসকলে আজি অকণমান দিনটো সাৱধানে চলা ফিৰা কৰিবলৈ চেষ্টা কৰক, নহ'লে বন্ধুসকল আপোনালোকৰ আজি হাই কাজিয়া হ'ব পাৰে। আৰু বন্ধুসকল আজি আপোনালোকৰ শুভ ৰং গুলপীয়া আৰু শুভ সংখ্যা 7। হয় বন্ধুসকল, তাৰপিছতে আমি আহিছোঁ ধনুৰাশিলৈ। পিতাৰ আৰোগ্য লাভ মানে পিতৃৰ স্বাস্থ্যৰ আপোনালোকৰ ভাল হোৱা দেখা যায়। ৰোগীয়া মহিলাসকলে স্বাস্থ্যৰ প্ৰতি যত্ন লওক বন্ধুসকল, আৰু খোৱা বোৱাত সতৰ্ক হওক। ধনত বেয়া নহয় বন্ধুসকল, আপোনালোকৰ নতুন সম্পদ ক্ৰয় কৰিব পাৰে আজি আপোনালোকে। বিজ্ঞান, কাৰিকৰী আৰু বাণিজ্য বিভাগত যেতিয়া আপোনালোকে পঢ়ি আছে, তেতিয়াহ'লে বন্ধুসকল আপোনালোকে আশা কৰাৰ মতে ফল পাব পাৰে। আৰু তাৰ লগে লগে বন্ধুসকল ক'ম, আপোনালোকৰ শুভ ৰং বগা আৰু শুভ সংখ্যা 6। হয় বন্ধুসকল, তাৰপিছতে আমি আহিছোঁ মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ বিষয় সম্পত্তিক লৈ পাৰিবাৰিক ঝামেলা হোৱাৰ দেখা যায়। এই ৰাশিৰ জাতক জাতিকাসকলৰ নিবনুৱা সমস্যাৰ বন্ধুসকল আপোনালোকৰ যদি আছে, আজি কিছু পৰিমাণে অন্ত হোৱা দেখা যায়। নিবনুৱাৰ প্ৰশাসনিক বিভাগত চাকৰি প্ৰাপ্তিৰ লাভ, কিবা নতুন পৰিকল্পনা হ'ব পাৰে। তাৰ লগে লগে বন্ধুসকল ক'ম, সন্তানৰ দ্বাৰা পিতৃ মাতৃৰ সন্মান বৃদ্ধি হ'ব। আৰু বন্ধুসকল আপোনালোকৰ আজিৰ শুভ ৰং ৰঙা আৰু শুভ সংখ্যা 3 হ'ব। হয় বন্ধুসকল, তাৰপিছতে আমি আহিছোঁ কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ অংশীদাৰী ব্যৱসায় কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম। দিনটোত যিকোনো সিদ্ধান্ত বাস্তৱ ৰূপ ল'ব পাৰে বন্ধুসকল, আৰু সুফল পাব বন্ধুসকল। ঘৰত আলহীৰ আগমন দেখা যায়, ঘৰত আনন্দময় পৰিৱেশৰ অনুভৱ হ'ব বন্ধুসকল। কৰ্মপ্ৰাপ্তিৰ বাবে দিনটোৰ মধ্যমীয়া। ঘৰত কোনো সদস্যৰ বিয়া বাৰুৰ কথা ভাবি চাব পাৰে বন্ধুসকল। আৰু লগতে ক'ম বন্ধুসকল, আপোনালোকৰ ছুটী ভ্ৰমণ হ'ব পাৰে। আৰু আজি আপোনালোকৰ শুভ ৰং হ'ব ক'লা আৰু শুভ সংখ্যা হ'ব 8। হয় বন্ধুসকল, তাৰপিছতে আমি আহিছোঁ মীন ৰাশিলৈ। মীন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কিছু ক্ষেত্ৰত আজিৰ দিনটোৰ ন্যায়প্ৰাপ্তিৰ পৰা আপোনালোকে বঞ্চিত হ'ব পাৰে। বিভিন্ন ধৰণৰ দালালি পেচাৰ লগত যদি ব্যক্তিসকল জড়িত, তেওঁলোক ব্যক্তিসকলৰ কাৰণে ক'ম, দিনটো আজি সাৱধানতা অৱলম্বন আপোনালোকে কৰক। আৰু বন্ধুসকল আপোনালোকৰ শুভ ৰং পাতল ৰঙা আৰু শুভ সংখ্যা 1। হয় বন্ধুসকল, আজিৰ দিনটোৰ ৰাশিফল আপোনালোকক জনালোঁ। যদি আপোনালোকৰ ভাল লাগিল, তেতিয়াহ'লে ভিডিঅ'টো লাইক এটা কৰিব, আৰু বন্ধুসকল আপোনালোকৰ বন্ধু বান্ধৱীসকলৰ লগত এই ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ একদমেই নাপাহৰিব। আৰু লগতে ক'ম বন্ধুসকল, যদি মোৰ চেনেলটোত আজি আপোনালোকে নতুন আহিছে, তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি লগৰ ঘণ্টিটো বজাব, তেতিয়া মোৰ সদায় আহিবলগীয়া দৈনিক ৰাশিফল শিতানৰ ভিডিঅ'সমূহ আপোনালোকে উপভোগ কৰিব পাৰিব। তেতিয়াহ'লে বন্ধুসকল আজিলৈ এৰিলোঁ। কালিলৈ আকৌ পুনৰ 3 বজাত আপোনালোকৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বন্ধুসকল আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।